নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু পুনৰ আহিছে অসম চৰকাৰৰ নতুন ভালেকেইটা ভেকেঞ্চি। তো এইকেইটা আহিছে ডিষ্ট্ৰিক্ট এণ্ড ছেচন জাজ ফালৰ পৰা আহিছে, জুডিচিয়েল ডিপাৰ্টমেণ্ট। তো ডিষ্ট্ৰিক্ট এণ্ড ছেচন জাজ হোজাই ৰিক্ৰুটমেণ্ট 2021, ইয়াতে চেৰিষ্টাৰ দ্বাৰা ভেকেঞ্চি খালী হৈছে 4টা। তো ইয়াৰ ওপৰত আহিছে এটা নতুন এডভাৰ্টাইজমেণ্ট, আৰু ইয়াতে লাষ্ট ডেট দিছে 3 জুলাই। আৰু ইয়াতে যদি আপোনালোকৰ আবেদন কৰিবলৈ কোৱালিফিকেশ্যনখিনি মিলে, তেতিয়াহ'লে 3 জুলাইৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব। আৰু ইয়াতে অফলাইন যোগেদি আবেদন কৰিব লাগিব। প্ৰথম পোষ্টটো হৈছে চেৰিষ্টাৰ চিফ এডমিনিষ্ট্ৰেটিভ অফিচাৰ ডিষ্ট্ৰিক্ট এণ্ড ছেচন জাজ। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট বিচাৰিছে, লগতে আপোনালোকৰ চেৰিষ্টাৰ যিটো চাৰ্টিফিকেট হয় সেইটো লাগিব। মিনিমাম ইয়াতে বিচাৰিছে 5 বছৰ আপোনালোকৰ কাম কৰা হ'ব লাগিব। পে'মেণ্ট দিছে 30,000ৰ পৰা দিছে চেৰিষ্টাৰ। দুই নম্বৰটো দিছে ডিষ্ট্ৰিক্ট আৰু ছেচন জাজ। ইয়াতে যোনটো চেৰিষ্টাৰ ভেকেঞ্চি ওলাইছে তাত 2টা পোষ্ট দিছে, গ্ৰেজুৱেট বিচাৰিছে, লগতে এই টেটটোৰ ওপৰত আপোনালোকৰ কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব 5 বছৰ এটলিষ্ট। চেৰিষ্টাৰ চিভিল জাজ ইয়াতে বিচাৰিছে ছেচন ডিভিজনত, গ্ৰেজুৱেটৰ লগতে আপোনালোকে ইয়াতে ডিষ্ট্ৰিক্ট এণ্ড ছেচন যিটো এষ্টাব্লিছমেণ্ট জাজ হয় তাত আপোনালোকৰ কাম কৰাৰ এক্সপিৰিয়েঞ্চ লাগিব। আৰু ইয়াতে এইখিনি এক্সপিৰিয়েঞ্চ আৰু যদি আপোনালোকৰ এইটো ট্ৰেডৰ ওপৰত কোৱালিফিকেশ্যন আছে তেতিয়াহে আবেদন কৰিব পাৰে। তো তাৰ কাৰণে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ল'ব লাগিব, এডভাৰ্টাইজমেণ্টৰ তলতে ষ্টেণ্ডাৰ্ড ফৰ্ম আছে। তো সেইখন ফিল আপ কৰি সকলোখিনি ডকুমেণ্টছ লগত লৈ আপোনালোকে এইটো যিটো অফিচ অফ দ্য ডিষ্ট্ৰিক্ট ছেচন জাজ, পিনক'ড হৈছে 7824428, ঠিকনাটোত আপোনালোকে প্ৰেৰণ কৰিব লাগিব। সবিশেষ জানিবৰ কাৰণে এডভাৰ্টাইজমেণ্টৰ ডিটেইলছত গৈ চাব পাৰে। তো এইখিনিতে আপোনালোকক এটা এপছৰ বিষয়ে জনাওঁ, য'ত আপোনালোকে এপছটো ইনষ্টল কৰিলে 100 ৰুপিজ তথা 100 টকা পাব। আৰু যদি আপোনালোকৰ একাউণ্ট খোলাৰ পিছত বাকী ফ্ৰেণ্ডক শ্বেয়াৰ কৰে তেতিয়াহ'লে প্ৰতিজন ফ্ৰেণ্ডৰ বাবদ আপোনালোকে 100 টকাকৈ পাব, আৰু 100 টকা আপোনালোকে 24 ঘণ্টাৰ ভিতৰতে পাব। আৰু যদি আপোনালোকক মই ভিডিঅ' ডিস্ক্ৰিপশ্যনৰ যিটো লিংক দিছোঁ তাৰ জৰিয়তে খোলা আপোনালোকে লগালগ 100 টকা পাব, আৰু 100 টকাটো আপোনালোকৰ 24 ঘণ্টাৰ ভিতৰতে সোমাব। আৰু যিটো আপোনালোকৰ ইয়াতে আছে 100 ৰুপিজ পাব, প্ৰতিটো 100 ৰুপিজৰ বিনিময়ত আপোনালোকে বেংকত উইথড্ৰ কৰিব পাৰে। প্ৰথমতে পান কাৰ্ড দি আপোনালোকে ভেৰিফাই কৰিব লাগিব, তাৰপিছত আধাৰ আৰু বেংকৰ ডিটেইলছ এইখিনি ভৰাব পাৰিব। এইটো হৈছে আপোনালোকৰ 100% ছেফ হয়। আৰু শ্বেয়াৰ কৰি পিনি আপোনালোকে প্ৰতিজন ফ্ৰেণ্ডৰ বাবদ 100 টকাকৈ পাবলৈ সক্ষম হ'ব। তো আপোনালোকৰ যিমান ফ্ৰেণ্ড থাকে সিমানে 100 টকাকৈ আপোনালোকে পাব। তো ভিডিঅ' ডিস্ক্ৰিপশ্যনৰ লিংক দিয়া আছে, তাৰ জৰিয়তে আপোনালোকে ইনষ্টল কৰিব পাৰে। তো অধিক জানিবৰ কাৰণে এটা হোৱাটছআপ নাম্বাৰ দিয়া আছে, তাৰ আপোনালোকে কণ্টেক্ট কৰিব বা হোৱাটছআপত মেছেজ কৰিব পাৰে।